फ्रेंड्स गुड मर्निंग सकलोके स्वागतम जनाई आजिर भिडिओटी आरम्भ কৰিবলৈ লৈছো আৰু আজিৰ ভিডিঅ'টিত মই দেখুৱাম আপোনালোকক পাৰ মাংস কেনেকৈ ৰান্ধিলো আৰু সম্পূৰ্ণ ভিডিঅ'টো চাই যাব আৰু হেকত জনাবলৈ নাপাহৰিব আপোনালোকৰ চাই কেনেকুৱা লাগিলে আৰু ভিডিঅ'টো যদি ভাল লাগে তেনেহলে লাইক কমেন্ট আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এইখিনি হল পাৰ মাংসখিনি ইয়াত দুটা পাৰৰ মাংস আছে আৰু এইখিনি এনেদৰে এনেকে সৰু সৰুকৈ পিস কৰি কাটি লোৱা হল। এয়া আলু আৰু পিয়াজখিনি ইয়াত আছে নহৰু আৰু আদা এইখিনি ভালদৰে বটি ললো। এয়া পাৰত দিয়া মেইন বস্তুটো হল জালুক আৰু সেইখিনি ভাকনমান ধুই থৈছো। এতিয়া কেৰাহীটো পাতি ইয়াত তেলখিনি গৰম হ'বলৈ দিলো। কেৰাহীটো গৰম হৈ গ'ল আৰু ইয়াতে কাটি থোৱা গুটি পিয়াজখিনি দি দিছো। ইয়াত দিছো এয়া জোখমতে নিমখ চামুচ, অলপ দিছো হালধি জোখমতে। এতিয়া এয়া গুটেইখিনি তেলত দি লৈ ভালদৰে লৰাম আৰু এইখিনি প্ৰায় ৰঙা হোৱালৈকে লৰাম আৰু ইয়াত দি দিছো এটা সৰু ভোট জলকীয়া, বৰ বিশেষ নুপুৰে আৰু এইটো ফালি মই কটাৰে কাটি ফালি দিয়া নাই, এইটো ইয়াত নিজে নিজে সিজি সিজি কোমলি যাব আৰু এনেকে হেতাৰ পিছত কাটি দিম। এনেদৰে প্ৰায় 5 মিনিট মান পিয়াজখিনি ভাজি ললো আৰু তাৰ পিছত এতিয়া মাংসখিনি দি দিছো। মাংসখিনি ইয়াৰ লগত সানি লৈ ভালদৰে এইখিনি লৰাই লম। এনেকে 2-3 বাৰ ঢাকন মাৰি মাৰি এইখিনি প্ৰায় সিজাই লম আৰু আধা সিজোৱা যেন দেখিলেই ইয়াত আলুখিনি দি দিম। এয়া দেখিছেনে প্ৰায় মাংসৰ পৰা যিখিনি তেল সেইখিনি ওলাই পৰিছে আৰু ইয়াত তেল প্ৰায় হৈ গৈছে, গোটেইখিনিয়ে ওলাই গৈছে। মাংসখিনিও সিজিলে প্ৰায় আধাতকৈ বেছিভাগে সিজিলে আৰু ইয়াৰ লগত এইখিনি আলুখিনি এতিয়া দি দিছো। আলুখিনিও সিজক আৰু তেতিয়ালৈকে এইখিনি এনেকে ঢাকন মাৰি অলপ দেৰি লৰাই থাকিম আৰু ঢাকন দাঙি অলপ দেৰি লৰাই এনেকে ৰাখি দিম। এয়া দেখিছেনে আলু আৰু মাংসখিনি দিয়াৰ পাছত এবাৰ লৰাই দিছো। প্ৰায় আলু অকণমান সিজিছে, কিন্তু পানী নিদিয়ালৈকে আচলতে আলু ভালকৈ নিসিজে কাৰণ আলুবোৰ গোটা গোটাকে দিয়া হয় মাংসত। এতিয়া ইয়াত দিম মই আদা আৰু নহৰুখিনি, এইখিনি পিচি থোৱা আদা নহৰুখিনি আৰু সেইখিনি দি লৈও অলপ দেৰি ভালকৈ লৰাম আৰু লৰাই পেলাই 2-3 মিনিট মান ৰাখিম। এয়া 2-3 মিনিট মানৰ পাছত গোটেইখিনি ভালদৰে মিহলিও হৈ গৈছে, আলুখিনিও সিজিছে আৰু এইখিনিত এতিয়া পানী দিব পৰা হৈ গ'ল। এতিয়া পানী দি দিম। পানী গৰম পানীও দিব পাৰে, ঠাণ্ডা পানীও দিব পাৰে, একো নাই। এয়া চাওক মাংসখিনি ধুনীয়াকৈ উতল আহি গৈছে আৰু এতিয়া মেইন বস্তুটো দিম, সেয়া হ'ল জালুক। আৰু পাৰ মাংস বুলিলে আচলতে জালুকটোৱেই মেইন নহয় জানো, গতিকে জালুক নিদিলে টেষ্টটো বৰ বেছিকৈ নুঠে, গতিকে জালুক দিয়া হৈ গ'ল আৰু সম্পূৰ্ণ এয়া আঞ্জাৰ ফটো মই দি দিছোঁ। এয়া চাওক খাবলৈ খুব বেছি টেষ্টি হৈছিল আৰু আপোনালোকেও এনেদৰে বনাই চাব পাৰে। গতিকে যদি ভাল লাগিলে ভিডিঅ'টো তেনেহ'লে লাইক কমেণ্ট আৰু সাবস্ক্ৰাইব কৰি দিব।